কেতিয়া অন্ত পৰিব ভকতচাপৰিবাসীৰ দুৰ্দশা? কাৰণ যোৱা বছৰ আগষ্ট মাহৰ 29 তাৰিখে যিখন ভকতচাপৰিৰ মূল পথত থকা দলং, কাঠৰ দলং, সেইখন ভাগিছিল আৰু তাৰ পাছতে আচলতে ভকতচাপৰিবাসীয়ে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত পুনৰ সমস্যাৰ সৃষ্টি সন্মুখীন হৈছিল আৰু তাৰ পাছতে ভকতচাপৰিবাসীয়ে শ্ৰমদান কৰি এটা পথ উলিয়াই লৈছিল যাতায়াত আৰু যোগাযোগৰ বাবে। 16খন গাঁৱৰ ৰাইজে বৰ্তমান সময়ত আচলতে পুনৰ যাতায়াত আৰু যোগাযোগ ক্ষেত্ৰত জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে, কাৰণ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে যিটো খুঁটিয়েদি আচলতে এই পানী সোমাই আহে, সেই খুঁটিটোৱেদি পানী সোমাই অহাত পুনৰ তেওঁলোকৰ যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত বাধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু বৰ্তমান সময়ত ভকতচাপৰিৰ গাঁৱৰ ৰাইজে, অঞ্চলবাসীয়ে তেওঁলোকে নিজৰ গাঁঠিৰ ধন ভাঙি ইয়াত এটা এই খুঁটিটো ব্ৰহ্মপুত্ৰৰ মূৰতে বন্ধ কৰাৰ পৰিকল্পনা কৰিছে আৰু তাৰ বাবে তেওঁলোকে কাম কৰিছে, মই দেখুৱাইছোঁ। লগতে বিভিন্নজন এই ভকতচাপৰি অঞ্চলৰ ব্যক্তি আছে মোৰ লগত, মই মন্তব্য ল'ম। আৰু এই যি আপোনালোকে যি বৰ্তমান সময়ত নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই ইয়াত এই খুঁটিটো বন্ধ কৰিবলগীয়া হৈছে, চৰকাৰ প্ৰশাসনক আচলতে বহু আবেদন নিবেদন কৰা হ'ল কিন্তু বৰ্তমানলৈকে দলংখন পুনৰ মেৰামতি বা এখন নতুন দলং হৈ নুঠে, তাৰ সমান্তৰালভাৱে আপোনালোকে বৰ্তমান সময়ত যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিয়ে আহিবলগীয়া হৈছে। হয়, আমাৰ ভকতচাপৰি এটা বৃহত্তৰ অঞ্চল, এই অঞ্চলৰ জাত পাৰৰ লগত যোগাযোগ কৰা একমাত্ৰ মাধ্যম আছিলে দলংখন। আপোনালোকে প্ৰতি মুহূৰ্ততে দেখুৱাই আছে যে দলংখন বিগত বছৰত আমাৰ ভাগি যোৱাৰ পিছত চৰকাৰে বৰ্তমান এতিয়ালৈকে কোনো যাতায়াতৰ ব্যৱস্থা সুচল কৰি দিয়া নাই। আমি সমূহ ৰাইজে একত্ৰিত হৈ বাৰীৰ বাঁহ কাটি গাঁঠিৰ ধন ভাঙি এখন বাঁহৰ দলং দিছিলোঁ, কিন্তু দুখৰ বিষয় আৰু এটা উপপথ উলিয়াই লৈছিলোঁ। এতিয়া এই ফাগুনমহীয়া বানে আমাৰ ভকতচাপৰিৰ পৰা মাজুলী অঞ্চললৈ বা অসমৰ বিভিন্ন প্ৰান্তলৈ যাবৰ বাবে যি যাতায়াতৰ ব্যৱস্থা আছিল সেই ব্যৱস্থাটো সম্পূৰ্ণ পানীৰে বুৰাই পেলাইছিল। ইয়াৰ মূলতে হ'ল ব্ৰহ্মপুত্ৰৰ পৰা ফাটি অহা এটা চেৰাখুঁটি, যিটো চেৰাখুঁটিৰ কাৰণে আমাৰ এই ফাগুন মাহতে, ফাগুন চ'তমহীয়া আমাৰ পানী হ'ব লগা হৈছে। গতিকে আমি সমূহ ৰাইজে একত্ৰিত হৈ আজি ওলাই আহিছোঁ, হাতে হাতে কোৰ আৰু বেলচা লৈ পেলাই ওলাই আহিছোঁ, ট্ৰেক্টৰ জে চি বি লৈ ওলাই আহিছোঁ গাঁঠিৰ ধন ভাঙি, যাতে এই সূতাটো আমি বৰ্তমান বন্ধ কৰি, মাটি পেলাই বন্ধ কৰি যাতে ৰাইজৰ সুচল হ'ব পাৰে তাৰ বাবে আমি আজি এনেদৰে শ্ৰমদান কৰিছোঁ। আৰু আমি অনুনয় বিনয় কৰি আহিছোঁ অসম চৰকাৰক যে আমাৰ যিখন কাঠৰ দলঙৰ ঠাইত পকা দলং হ'ব লাগে বুলি আমি দাবী কৰি আহিছোঁ। ইতিমধ্যে এটা চেংচন দেখুৱালে আমাক, কিন্তু আজিলৈকে সেই পকা দলংখনৰ কোনো আমি সুব্যৱস্থা কৰা দেখিবলৈ পোৱা নাই। আমি অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে অতি সোনকালে ভকতচাপৰিৰ পৰা আমাৰ মাজুলী তথা অসমৰ বিভিন্ন প্ৰান্তলৈ যোগাযোগ কৰাৰ সুচল ব্যৱস্থা, এই যাতায়াতৰ পকা দলং অতি শীঘ্ৰে ব্যৱস্থা কৰক, নতুবা আমি ৰাইজে আজি যেনেদৰে এনেদৰে কাম কৰি নিজৰ ৰাস্তা পদূলি বনাই ল'বলগীয়া আছে, যদি এনেদৰেই কৰি থাকিবলগীয়া হয় তেতিয়াহ'লে আগন্তুক ইলেকশ্যনক আমাৰ ৰাইজে ভোটৰ পৰা বৰ্জন থাকিব বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। নিশ্চিতভাৱে আচলতে মাজুলীৰ ভিতৰতে নহয়, সমগ্ৰ ওচৰ পাজৰ কেইবাখনো জিলাৰ ভিতৰত ভকতচাপৰি অঞ্চলত সৰ্বাধিক কৃষিৰ ক্ষেত্ৰত আয় হয় আৰু বৰ্তমান সময়ত ভকতচাপৰি অঞ্চলৰ 16খন গাঁৱৰ লোকে আচলতে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত অতীজৰ পৰাই সমস্যাৰ সন্মুখীন হৈ আহিছে, কিন্তু তাৰ সমান্তৰালভাৱে চৰকাৰ প্ৰশাসনে যেনেদৰে এই সমস্যা নাইকিয়া কৰিব লাগে বা যেনেদৰে এই দলংখন যেনেদৰে নিৰ্মাণ হ'ব লাগিছিল তেনেদৰে নোহোৱাৰ ফলতে আচলতে অতি কম সময়ৰ ভিতৰতে সেই কাঠৰ দলংখন ভাগি গৈছিল, কিন্তু বৰ্তমান সময়ত পুনৰ এখন পকী দলঙৰ কথা চৰকাৰে ইয়াত হ'ব বুলি ঘোষণা কৰিছিল কিন্তু বৰ্তমানলৈকে হোৱা নাই। আৰু তাৰ সমান্তৰালভাৱে যি পথেদি যি খুঁটিয়েদি আচলতে পানী সোমাই আহে জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে ব্ৰহ্মপুত্ৰত, সেই খুঁটিৰ সন্মুখভাগ বন্ধ কৰিবলৈ বৰ্তমান সময়ত ভকতচাপৰি 16খন গাঁৱৰ ৰাইজ ওলাই আহিছে। আচলতে সৰ্বাধিক আয় ইয়াত হয় ভকতচাপৰি অঞ্চলত, কৃষি বুলি ক'লে ভকতচাপৰি চিনি পায় সকলোৱে, কিন্তু বৰ্তমান সময়ত আচলতে যেনেদৰে এই কামখিনি চৰকাৰ প্ৰশাসনে কৰিব লাগিছিলে তেনেদৰে কৰা দেখা পোৱা নাই। আচলতে ভকতচাপৰিখন হ'ল কৃষি প্ৰধান অঞ্চল, ইয়াত সকলো ধৰণৰ কৃষি কৰা হয়, ইয়াত 12 মাহে 12টা খেতি আমাৰ ইয়াত কৰা হয়। ভকতচাপৰিখন যদি কৃষি প্ৰধান অঞ্চল, ইয়াত কৃষি প্ৰধান অঞ্চল হিচাপে যিমান আগভাগ পাব লাগিছিলে ভকতচাপৰি আজিলৈকে যাতায়াতৰ ক্ষেত্ৰত নাই পোৱা। ভকতচাপৰি যিখন আলিমূৰ সংযোগী একমাত্ৰ কাঠ দলং আছিলে, যোৱা বাৰিষা ভাগি যোৱাৰ পিছত মাজুলী জিলা প্ৰশাসনে হওক অসম চৰকাৰে হওক ইয়াৰ এখন সুচল ব্যৱস্থা কৰিব নোৱাৰিলে। আৰু ভকতচাপৰি যিটো খুঁটিয়া সেই দলংখন ভাঙিছেগৈ বা এতিয়া বৰ্তমান পানী বাঢ়িলে তাত নৈ খুঁটিটোত পানী হৈ যায়, তাত ৰোগীয়া ভকতচাপৰি বিভিন্ন ধৰণৰ ৰোগী তাত অহা যোৱা কৰিবলগীয়া হয়, বিভিন্ন ক্ষেত্ৰত স্কুলীয়া
যাবলগীয়া হয়, কৰ্মসূত্ৰে বিভিন্ন লোক তালৈ যাবলগীয়া হয়। কিন্তু বৰ্তমান পানী বাঢ়িলে যেতিয়া তাত যাব নোৱাৰে, দলংখনৰো অৱস্থা বেয়া। সেইকাৰণে আমাৰ ভকত চাপৰি ৰাইজে শ্ৰমদান কৰি এই খুঁটিটো মুখখন বন্ধ কৰাৰ ব্যৱস্থা কৰিছে। অসম চৰকাৰ লগতে মাজুলী স্থানীয় বিধায়কজনক আমি আহ্বান জনাইছোঁ যে এই ভকত চাপৰিত খহনীয়াটো ৰোধ কৰাৰ ব্যৱস্থা কৰক। লগতে মূল খুঁটিটো, যিটো মূল খুঁটিয়ে ভকত চাপৰি 20খন গাঁৱক জলাকলা খুৱাই আহিছে, সেই মূল খুঁটিটো যিখন দলং আছে সেই দলংখন অতি শীঘ্ৰে ব্যৱস্থা কৰক, যাতে ভকত চাপৰি ৰাইজে যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন নহয়। আৰু আপোনালোকে আচলতে লোকসভা নিৰ্বাচন সমাগত নিৰ্বাচনৰ আচলতে ভোট বৰ্জনৰ সিদ্ধান্ত লোৱা হৈছে যদি সুচল যাতায়াতৰ ব্যৱস্থা কৰা নহয়? নহয়, আচলতে সেইটো আমি আমাক আচলতে ভোট আমি অকল ভোটহে দি আহিছোঁ। আমাক আজিলৈকে তেওঁলোকে যেতিয়া আমাৰ যিখিনি আমাৰ পাবলগীয়া আমি যিখিনি বস্তু আমি যেতিয়া তেওঁলোকৰ পৰা নেপাওঁ, ধৰক পকী পথটো পাইছোঁ এতিয়া বৰ্তমান, কিন্তু আমাৰ দলংখন যদি নহয় আমি যাতায়াত কেনেকৈ কৰিম? তাতো এতিয়া আমাৰ ৰোগী, বিভিন্ন ধৰণৰ ৰোগী যাবলগীয়া হয়, স্কুললৈ ল'ৰা ছোৱালী নিতৌ যাবলগীয়া হয়, দৈনন্দিন যদি আমি সমস্যাতে সন্মুখীন হ'বলগীয়া হয় আমি কেনেদৰে আমি জীৱন নিৰ্বাহ কৰিম? সেইবাবে আমি ভাবিছোঁ যেতিয়া এখন চৰকাৰক আমি ভোট দি থাকি আমি কোনো সুফল নাই পোৱা, সেইবাবে হয়তো তেনেকুৱা ব্যৱস্থা আমি কৰিবলৈ বাধ্য হ'ম। নিশ্চিতভাৱে আচলতে গুৰুত্বপূৰ্ণ কথা কৈছে, কাৰণ অকল তেওঁলোকে ভোটহে দি আহিছে আৰু ভোটৰ বাবে তেওঁলোকক ব্যৱহাৰ কৰি আহিছে। আৰু ভকত চাপৰি অঞ্চলৰ প্ৰায় 16খন গাঁৱৰ ৰাইজে বৰ্তমান সময়ত আচলতে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত, মূল পথৰ লগত যোগাযোগৰ ক্ষেত্ৰত যি দুৰ্ভোগ ভুগি আহিছিল, এই সমস্যা আচলতে অনতিপলমে যদি সমাধান নহয় তেতিয়াহ'লে ইয়াৰ তাৰ বাবে তেওঁলোকে পৰৱৰ্তী সময়ত নিৰ্বাচন সময়তো ভোট বৰ্জনৰ হুংকাৰ দিছে। আৰু বৰ্তমান সময়ত নিজৰ গাঁঠিৰ ধন ভাঙি ভকত চাপৰি অঞ্চলৰ ৰাইজে এনেদৰে এই ব্ৰহ্মপুত্ৰৰ যি চেৰা খুঁটি, এই খুঁটি বন্ধ কৰি ইয়াৰ এই পানীয়ে যাতে তেওঁলোকৰ যাতায়াত আৰু যোগাযোগত বাধা দিব নোৱাৰে তাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে।